প্ৰথমে চাই লওক কেইটামান মন চুই যোৱা দৃশ্য। কোভিড কেয়ার হাসপাতালত এইদরে উবলি জামলি ফুরিছে কেইটিমান কোভিড পজিটিভ শিশুয়ে। কোনোবা যদি উঠিছে সিসত, কোনোবাজন স্লাইডিংত ব্যস্ত। খেলি ধুলি কোভিড কেয়ার সেন্টারত এইদরে সময় পার করেছে এই কেইটা কণমানি কোভিড পজিটিভ শিশুয়ে। দেশৰ ভিতৰতে প্ৰথমটো বাগৰি শিশু কোভিড কেয়াৰ কেন্দ্ৰ স্থাপন হৈছে মহেন্দ্ৰ মোহন চৌধুৰী হাস্পতালত। আৰু দেশৰ ভিতৰতে প্ৰথমটো এই শিশু কোভিড কেয়াৰ চেণ্টাৰত এইদৰে খেলি ধূলি সময় পাৰ কৰিছে এই কণমানিকেইটাই। 55খন বিছনাযুক্ত এই কেন্দ্ৰটোত কণমানি শিশুৰ পৰা 12 বছৰ বয়সৰ শিশুক সেৱা আগবঢ়োৱা হৈছে। তদুপৰি কোভিড আক্ৰান্ত গৰ্ভৱতী মহিলাকো কেন্দ্ৰটোত ৰখাৰ ব্যৱস্থা কৰা হৈছে। অতি কণমানি শিশু বা মাতৃ কোভিড আক্ৰান্ত হলে মাতৃ সন্তান দুয়োকে একেলগে ৰখাৰ ব্যৱস্থা আছে এই কেন্দ্ৰটোত। আৰু সকলোতকৈ আকৰ্ষণীয় কেন্দ্ৰটোত থকা শিশুৰ এই অস্থায়ী খেলপথাৰখন, য'ত সমনীয়াৰ সৈতে এইদৰেই সময় পাৰ কৰিছে কণমানিহঁতে। কেৱল ডেজিগনেটেড কোভিড হস্পিটেল ফৰ চিলড্ৰেন, এখন প্ৰথম আমাৰ অসমৰ মাননীয় স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰৰ প্ৰত্যক্ষ তত্ত্বাৱধানত এই হস্পিটেল এই ইউনিটটো নিৰ্মাণ কৰা হৈছিল। ইয়াত যথেষ্টখিনি সুবিধা আছে, প্ৰত্যেকটো ৰুমেই এয়াৰ কণ্ডিশ্যন ৰুম, প্ৰত্যেকটো ৰুমতে টেলিভিশ্যন আছে আৰু তাত কাৰ্টুন চেনেলবিলাক আমি ইনষ্টল কৰি দিছোঁ বাচ্চাবিলাকে যাতে হস্পিটেলত থকা সময়খিনি আনন্দৰে পাৰ কৰিব পাৰে। দেশৰ প্ৰথমটো শিশু কোভিড কেয়াৰ চেণ্টাৰৰ প্ৰতিটো কোঠাই আকৰ্ষণীয়। বিশেষকৈ কোঠাসমূহত থকা এই পেইণ্টিংসমূহে বিশেষভাৱে আকৰ্ষিত কৰিছে কোভিড পজিটিভ কণমানি শিশুক। প্ৰতিটো কোঠাতে এচি আৰু টেলিভিশ্যন সংলগ্ন কৰা হৈছে। মহাবাহুৰ নৈসৰ্গিক পৰিৱেশ উপভোগ কৰিব পৰাকৈ ছাদত গ্লাছৰে এক হল নিৰ্মাণো কৰা হৈছে। প্লে এৰিয়া আছে, তাত এটা বিভিন্ন ধৰণৰ খেলাৰ সামগ্ৰী আছে, বাচ্চাবিলাকে গৈ তাত খেলে আৰু ছাদৰ ওপৰত এটা ৰুফটপত এটা শ্বেডিং কৰি এটা জেগা বনাই দিয়া হৈছে, য'ৰ পৰা মানে শিশুসকলে প্লাছ বাকী ইয়াত আমি কিছুমান অকল শিশু হস্পিটেল যদিও ইয়াত প্ৰেগনেণ্ট লেডি কিছুমানকো আমি ৰাখিছোঁ, আৰ্লি ষ্টেজত প্ৰেগনেঞ্চিজবিলাকৰ আছে, চ' সকলোবিলাক পেচেণ্টে ওপৰত গৈ ব্ৰহ্মপুত্ৰৰ ভিউটো খুব ধুনীয়াকৈ উপভোগ কৰিব পাৰে। আৰু প্ৰত্যেকটো ৰুমৰে ৱালবিলাকত কাৰ্টুন পেইণ্টিং কৰা হৈছে। আৰু এইদৰেই খেলি ধূলি কণমানি শৰীৰৰ পৰা কোভিডক মষিমূৰ কৰিবলৈ আগবাঢ়িছে এই শিশুকেইটাই। উল্লেখযোগ্য যে 7গৰাকী গৰ্ভৱতী মহিলা, 8টা শিশু, শিশুৰ 8গৰাকী মাতৃ তথা এ চিম্পটমেটিক কেইবাগৰাকীও মহিলাসহ মুঠ 40গৰাকী ব্যক্তি চিকিৎসাধীন দেশৰ প্ৰথমটো বাগৰি শিশু কোভিড কেয়াৰ চেণ্টাৰত। কেমেৰা পাৰ্চন ধনমণি শৰ্মাৰ সৈতে হাফিজুৰ ৰহমান, নিউজ লাইভ, গুৱাহাটী।